নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে, মোৰো ভালেই বাৰু। বৰ্তমান মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এফালে মানে মই ওলাই কৰি ৰেডি, আজি ৰিয়াহঁতৰ ঘৰলৈ যাওঁ। ৰিয়া মানে মোৰ ভিডিঅ'ৰ কেতিয়াবা ওলাইছে, ৰিয়া আৰু মুছ বুলি কওঁ যে সিহঁতৰ ঘৰলৈ যাওঁ। সিহঁতৰ ভনীয়েক এজনী হ'ল, আজি মানে কচুজাল পাতিছে, তাকে যাওঁ আপোনালোকক দেখুৱাই যাম ভিডিঅ'টো কি নিয়ম কৰে। নিয়ম মানে একো বিশেষ একো নাই, মানে মানুহ মাতিছে আৰু, খানা এটা দিব, তাৰপিছত মাকক জাল দিব, সেইটোৱে আৰু। দেখুৱাই যাম ভিডিঅ'টো আপোনালোকক, চাই থাকিব সকলোকে। এফালে মই ৰিয়াহঁতৰ ঘৰ আহি পাই গ'লোহি, সেইফালে ৰিয়া বহি আছে, ভণ্টিজনী শুই আছে, আমাৰ পূজা ভণ্টি শুই আছে। নামটো পূজা ৰাখিছোঁ, দুৰ্গা পূজাত জন্ম যে দেৱী পাতল থোৱা দিনাখন, সেইটো কাৰণে নামটো ৰাখিছোঁ পূজা। আৰু কিবা কিবি কৈ দিয়া, যদি চেনেলটো চাই ভাল লাগে যদি। এফালে আমাৰ পূজা বৰ ধুনীয়াকে শুই আছে। এফালে পুৰা কচু শাক বাচি আছে, এফালে পচলা কাটি আছে আইতা আমাৰ, চাই থাকো আইতা এইপিনে, এয়া পচলা কাটিছে। এফালে জলকীয়া কাটি আছে আমাৰ পেহীয়ে, জলকীয়া ভাজি বনাবলৈ। উতলি আছে দেই, পাতিহাঁহ আৰু হেৰি কি ডাল কচু আৰু জালুক। এফালে মাংস বনাইছে কোমোৰা আলু আৰু চীনাহাঁহৰ মাংস। এফালে জলকীয়া ভাজি বনাইছে মাংস আলু আৰু পচলা। এফালে আমাক কেঁচুৱা মাকক এয়া জাল দিছে, কেঁচুৱা মাকজনী খিনা পিনা অৱস্থাই নাই। হ'ব হ'ব, খাওক খাওক। ডাঙৰ সৰু, ডাঙৰ হৈছে না,